নমস্কাৰ বন্ধু বান্ধৱীসকল কলিয়াবৰী একাডেমীলৈ স্বাগতম জনাইছোঁ। আজি জন্মাষ্টমীৰ মোৰ সমূহ শুভাকাংক্ষীলৈ জন্মাষ্টমীৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বন্ধুসকল আহকচোন আজিৰ অংকটো চাওঁ। কুৱেশ্যন মাৰ্ক ডিভাইডেড বাই 21 ইনটু কুৱেশ্যন মাৰ্ক ডিভাইডেড বাই 189 ইজ ইকুৱেল টু 1। যিকোনো এটা সংখ্যাৰে এই দুইটা পূৰ হ'ব লাগিব। এই অংকটো আমি এনেকৈও কৰিব পাৰোঁ। চাওক 21 ওপৰত 21 ইফালে 189 ইয়াত 189 গতিকে কটাকটি কৰিলে কিন্তু আমাক দিয়া অংকটোত এইটো বিচৰা নাই, এই উত্তৰটো বিচৰা নাই। আমাক বিচাৰিছে এই একেটা নম্বৰেৰে দুইটা ফিল আপ হ'ব লাগিব। গতিকে আহকচোন এই অংকটো কেনেকৈনো অতি সহজে কৰিব পাৰি তাকে আমি চাওঁ। বন্ধুসকল আমি প্ৰথমে ধৰোঁ ওপৰৰ দুইটা সংখ্যা x, ওপৰৰ দুইটা x স্কোৱাৰ হ'ল, তলত 21 পূৰণ 189 ইজ ইকুৱেল টু 1। তাৰপিছত x স্কোৱাৰ ইজ ইকুৱেল টু 21 ইনটু 189 ইনটু 1। বুজি পাইছে? তাৰপিছত এতিয়া আমি এক্সৰ মান উলিয়াবলৈ হ'লে আমি কৰিব লাগিব ৰুট অভাৰ 21 ইনটু 189টোৰ পৰা আমি কি পাম 21 ইনটু 3 ইনটু 3। বুজি পালে? এতিয়া এক্স ইজ ইকুৱেল টু আমি কিমান পাম, এই দুটা 21ৰ পৰা এটা 21 আহিলে আৰু এই দুটা 3 পৰা এটা 3 আহিলে, আমি পালোঁ x ইজ ইকুৱেল টু 63। বন্ধুসকল এইটোৱে আমাৰ উত্তৰ। বন্ধুসকল আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকে ভাল পাইছে। যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। নতুনকৈ চাই থকাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।